নিশা গুৱাহাটীৰ ৰাজগড়ত অঘটন। ৰাজপথত উপদ্ৰৱ, সুৰামত্ত যুৱতী, গাড়ীটো আক্ৰমণ কৰিলে সুৰামত্ত মেঘালয়ৰ যুৱতী। নিশা গুৱাহাটীৰ ৰাজগড়ৰ দৃশ্য এয়া। এতিয়া মন কৰক এই দৃশ্য, এই গাড়ীখন ভাঙি চুৰমাৰ কৰি থোৱা আছে। এই গাড়ীখন এনেদৰে ভাঙিছে এই যুৱতীগৰাকীয়ে, ভাঙি চুৰমাৰ কৰি পেলালে গাড়ীখন। দীৰ্ঘ সময় ধৰি ৰাজপথত উপদ্ৰৱ চলালে মেঘালয়ৰ এইগৰাকী যুৱতীয়ে, কিন্তু এই গাড়ীখনৰ এই অৱস্থা যুৱতীগৰাকীয়ে কিয় কৰিলে? যুৱতীগৰাকীৰ সৈতে গাড়ীখনত আছিল এজন যুৱক। গাড়ীখনৰ ভিতৰত দুয়োৱে সুৰাপান কৰিছিল। যুৱতীগৰাকীক গাড়ীৰ ভিতৰতে থৈ কিছু সময়ৰ বাবে আঁতৰি গৈছিল যুৱকজন। যুৱতীগৰাকীক গাড়ীৰ ভিতৰত থৈ যুৱকজন বহু সময় উভতি অহা নাছিল। দুঘণ্টা ধৰি যুৱকজন উভতি নহাত উত্তেজিত হৈ পৰিল যুৱতী। ক্ষোভতে সুৰামত্ত যুৱতীয়ে ভাঙি পেলালে গাড়ীখন। ঘটনাস্থলীত উপস্থিত হল চানমাৰী আৰক্ষী, আটক কৰিলে যুৱতীগৰাকীক। ব্যুৰ' ৰিপৰ্ট, DY365।